নমস্কাৰ ক্ৰিয়েটিভ হোমছেলে মই দেখা আপোনালোকক স্বাগতম জনাইছো আজিৰ এই ভিডিঅটো ডিব্ৰুগড় ইউনিভাৰ্চিটি যোনসকল 3rd আৰু 5th সেমিষ্টাৰ ষ্টুডেন্ট আছে তেওঁলোকৰ কাৰণে হয় আপোনালোকে গম পাই যে যোনখন ফৰ্ম ফিল আপ ৰিগাৰ্ডিং নটিচ আহিছিলে ইয়াত আপোনালোকক কৈছিলে BA B.Sc B.Com 3rd and 5th সেমিষ্টাৰ CBCS ৰ যোনসকল ষ্টুডেন্ট আছিল তেওঁলোকৰ ফৰ্ম ফিল আপ কেতিয়াৰ পৰা আৰম্ভ হ'ব কৈছিলে 1 তাৰিখৰ পৰা ফেব্ৰুৱাৰী 1 তাৰিখৰ পৰা 12টা বজাৰ পাছত আপোনালোকৰ আৰম্ভ হ'ব বুলি কৈছিলে আৰু মই আপোনালোকক কৈছিলো যে এই নটিচখন যেতিয়া আহিছিলে অহাৰ লগে লগে আপোনালোকক কৈছিলো যেতিয়া আপোনালোকৰ ফৰ্ম ফিল আপ আৰম্ভ হ'ব যেহেতু আজি আৰম্ভ হৈছে আৰম্ভ হোৱাৰ লগে লগে যোনটো আপোনালোকৰ ফুল প্ৰসেছ ভিডিও আপোনালোকে কেনেদৰে ফৰ্ম ফিল আপ কৰিব আপোনালোকক মই প্ৰভাইড কৰিম বুলি কৈছিলো ফৰ্ম ফিল আপৰ যোনটো প্ৰসেছ গুটে প্ৰসেছটো আপোনালোকে গম পাব কাৰণে আপোনালোকে ভিডিওটো প্ৰথম পৰা শেষলৈকে চাই গৈ থাকিব স্কিপ নকৰাকৈ তেতিয়া গুটে কথাখিনি ভালদৰে বুজি পাব তেনেহলে দেৰি নকৰিবলৈ ভিডিওটো আৰম্ভ কৰো প্ৰথমতে আপোনালোকক ইয়াত উল্লেখ কৰিছে চাওক যোনটো আপোনালোকৰ কৈছিলে ৱেবসাইট https://www.dibrugarh.in ত আপোনালোকে লগইন হ'ব লাগিব লগইন হ'ব কাৰণে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰত গৈ পেলাই আপোনালোকে তাত টাইপ কৰিব dibrugarh.in আপোনালোকৰ সন্মুখলৈ যোনটো অফিচিয়েল সাইটৰ লিংক এটো আহি যাব ডিব্ৰুগড় ইউনিভাৰ্চিটি dibrugarh.in ইয়াত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখলৈ এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস আহিব যত আছে ষ্টুডেন্ট ইনফৰমেশন প্ৰথমত আপোনালোকে দেখিবলৈ হৈছে ক্লিক হিয়াৰ ফৰ ৰেজিষ্ট্ৰেচন আপোনালোকৰ ৰেজিষ্ট্ৰেচনৰ কথা যোনখিনি প্ৰথম হৈছিলে তেতিয়া ৰেজিষ্ট্ৰেচন কৰিব লগা হৈছিলে যেহেতু আপোনালোকে ফৰ্ম সাবমিট কৰিব ইয়াত দেখিবলৈ হৈছে ক্লিক হিয়াৰ ফৰ এক্সাম ফৰ্ম ইয়াত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকৰ সন্মুখলৈ নতুন এটা পেজ ওপেন হৈ আহিব ইয়াত আপোনালোকে দেখিবলৈ আছে I confirm that I have read all the instruction carefully ইয়াত আপোনালোকে কি কৰিব টিক কৰিব টিক কৰাৰ পাছত তলত দেখিবলৈ আছে এক্সাম ফৰ্ম লগইন আহি গৈছে ইয়াত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকৰ সন্মুখলৈ এক্সাম লগইন একাডেমিক ইয়াৰ সিলেকশনৰ আপোনালোকৰ এটা ট্যাব ওলাই আহিব ইয়াত আপোনালোকে কি কৰিব 21-22 টো সিলেক্ট কৰিব একাডেমিক ইয়াৰটো সিলেক্ট কৰাৰ পাছত নেক্সট আপোনালোকৰ এক্সামটো আহি যাব ইয়াত আপোনালোকে এক্সামটো সিলেক্ট কৰিব লাগিব যদি আপোনালোকে 5th সেমিষ্টাৰ B.Com BA যোনটো আপোনালোকৰ হয় আপোনালোকে যদি আৰ্টছৰ হয় সায়েন্সৰ হয় কমাৰ্চৰ হয় এটো সিলেক্ট কৰি লব নেক্সট আপোনালোকে যদি 3rd সেম হয় 3rd সেমিষ্টাৰ BA B.Sc B.Com আপোনালোকে কোনটো হয় হেতু আপোনালোকে সিলেক্ট কৰি লব নেক্সট আপোনালোকে যোনটো মোবাইল নম্বৰ ৰেজিষ্টাৰ কৰোতে বা ৰেজিষ্ট্ৰেচন কৰোতে আপোনালোকে দিছিলে আৰু নেক্সট আপোনালোকৰ তলত যোনটো পাসওয়াৰ্ড আছিল হে পাসওয়াৰ্ডটো দি পেলাই আপোনালোকে লগইন কৰিব লাগিব আপোনালোকে নিজৰ মোবাইল নম্বৰ পাসওয়াৰ্ড দি পেলাই লগইন কৰি লওক লগইনত ক্লিক কৰাৰ পাছত আপোনালোকে দেখিবলৈ পাইছে ইয়াত সিৰিয়াল নম্বৰ আহি গৈছে ৰেজিষ্ট্ৰেচন নম্বৰ আহি গৈছে ষ্টুডেন্ট নেম আহি গৈছে কোৰ্স আহি গৈছে এক্সাম আহি গৈছে নেক্সট আপোনালোকৰ ব্ৰাঞ্চ আহিছে ইয়াত আপোনালোকে একচনত দেখিবলৈ পাইছে যোনটো এক্সাম ফৰ্ম ইয়াত আপোনালোকে ক্লিক কৰিব লাগিব এক্সাম ফৰ্ম ফিল আপ কৰিবৰ কাৰণে আৰু নেক্সট আপোনালোকৰ যেতিয়া ভেৰিফাই হৈ যাব তাৰ পিছত আপোনালোকে ডাউনলোড অপচনত ডাউনলোড কৰিব পাৰিব ইয়াত দেখুৱাই দিছে এতিয়া নট ভেৰিফাইড আপোনালোকে যেহেতু এতিয়া ফৰ্ম ফিল আপ কৰিব ইয়াত একচনত দেখিবলৈ পাইছে এক্সাম ফৰ্ম ইয়াত আপোনালোকে ক্লিক কৰিব এক্সাম ফৰ্মত ক্লিক কৰাৰ পাছত আপোনালোকে দেখিবলৈ পাইছে ইয়াত আহি গৈছে এক্সাম ফৰ্ম ষ্টেটাস এক্সাম ফৰ্ম সাবমিটেড এটো কেনসেল দেখাই দিছে যেহেতু সাবমিট কৰা নাই আৰু কলেজে যেতিয়া ভেৰিফাই কৰিব ইয়াত ৰাইট চিন আহি যাব এটো কেনসেল হৈ আছে বৰ্তমান যেহেতু আপোনালোকে ফৰ্ম সাবমিট কৰাই নাই কৰাৰ পাছত আপোনালোকৰ ভেৰিফাই হ'ব ইয়াত আপোনালোকে এক্সাম ডিটেইলছত দেখিবলৈ পাইছে কলেজ নেম আছে নেক্সট আপোনালোকৰ ষ্টুডেন্টৰ নেম আছে ফাদাৰ্স নেম আছে ৰেজিষ্ট্ৰেচন নম্বৰ আছে সিজন আছে মোবাইল নম্বৰ আছে সাবজেক্ট লিষ্ট অৰ্থাৎ যোনকেইটা সাবজেক্ট আপোনালোকৰ অলৰেডি থাকে সেই সাবজেক্ট কেইটা ইয়াত শো কৰিব যোনকেইটা সাবজেক্ট আপোনালোকৰ অলৰেডি আছে হেগেটাৰ উপৰিও আপোনালোকৰ অপচনেল সাবজেক্ট দুটা থাকে ইয়াত দেখিবলৈ পাইছে অপচনেল সাবজেক্ট এ ইয়াত আপোনালোকে সিলেক্ট কৰিব লাগিব যোনখন পেপাৰ আপোনালোকৰ হয় সেই পেপাৰখন আপোনালোকে ইয়াত সিলেক্ট কৰিব লাগিব নেক্সট আপোনালোকৰ তলত আছে অপচনেল সাবজেক্ট বি আপোনালোকে নিজৰ মতে যোনকেইটা সাবজেক্ট বা যোনকেইখন পেপাৰ আপোনালোকে নিজৰ প্ৰত্যেকৰে বেলেগ হ'ব আপোনালোকে গম পায় হেতু আপোনালোকে ভালদৰে সিলেক্ট কৰি ল'ব সিলেক্ট কৰাৰ পাছত আপোনালোকে যোনটো সেভ অপচন দেখিবলৈ পাইছে ইয়াত আপোনালোকে কি কৰিব ক্লিক কৰিব ক্লিক কৰাৰ পাছত ইয়াত দেখুৱাই দিছে সক ডিব্ৰুগড় এক্সাম সেজ আপোনালোকৰ দিছে এক্সাম ফৰ্মছ ডিটেইলছ আপডেটেড সাকসেসফুলি আপোনালোকে ওকে ক্লিক কৰিব নেক্সট আপোনালোকে দেখিবলৈ পাইছে এক্সাম ফৰ্ম ষ্টেটাস ইয়াত দি দিছে এক্সাম ফৰ্ম সাবমিটেড ইয়াত ৰাইট টিক এটা আহি গৈছে যোনটো কেনসেল আছিল আগতে যেহেতু আপোনালোকে সাবমিট কৰিলে ইয়াত ৰাইট টিকটো আহি গল আৰু নেক্সট আপোনালোকে যেতিয়া কলেজে ভেৰিফাই কৰিব ভেৰিফাই কৰাৰ পাছত ইয়াত আপোনালোকৰ কি হ'ব ৰাইট টিক আহি যাব আৰু আজি ভিডিওটো ইমান আছিল যদি আপোনালোকে ভিডিওটো চাই ভাল পালে তেন্তে ভিডিওটো লাইক এটা কৰি ভিডিওটো শেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যিসকল নতুন আহিছে তেওঁলোকে এনেকুৱা ধৰণৰ ইউনিভাৰ্চিটি ৰিলেটেড ইনফৰমেশনৰ লগতে বিভিন্ন ধৰণৰ আপ টু ডেট ইনফৰমেশন পাই থাকিবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি যাব আপোনালোকক পুনৰ এটি নতুন ভিডিওতে লগ পোৱাৰ জয় অসম